বিশিষ্ট কণ্ঠশিল্পী জিতেন্দ্ৰ দত্ত। উপস্থিত সকল ৰাইজলৈ মোৰ আন্তৰিক নমস্কাৰ জনাইছোঁ। মিজোৰাম ডান্স একাডেমীৰ প্ৰতিষ্ঠাপক আৰু লগতে সমূহ সদস্য সদস্যবৃন্দলৈ মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আগুৱাই যাওক সদায়, গৈ আহে, মই বেছি নকওঁ, ক'বও নাজানো, আচলতে গান গাই দিওঁ কিন্তু লেকচাৰ পাৰিব নোৱাৰোঁ মই বেছি। নাই, একো নাই ব্যৱস্থা, চেক খেলে তো মাছলৈ অকণ গাই দিওঁ, অন্য অন্য আহিব নি অকণমান নাচিলোঁ, যদি বেয়া নাপায় হ'ব না, পাৰ্মিশ্যনটো দিয়ক। মাছলে গৈছিল এজনীও নেপালোঁ, ঘৰলৈ আহি মই নিমখ ভাত খাই দিলোঁ। অ মাছলে গৈছিলোঁ অ এজনীও নেপালোঁ, ঘৰলৈ আহি মই নিমখ ভাত খাই দিলোঁ। হেনো দিনে ধৰি মদ খাবই